নলবাৰী জিলা আয়ুক্তৰ সভাকক্ষত শুকুৰবাৰে আয়োজন কৰা হয় জিলাখনৰ সাংবাদিকৰ সৈতে চিনাকি আৰু মত বিনিময় অনুষ্ঠান। নলবাৰী জিলালৈ নতুনকৈ নিযুক্ত হৈ অহা আয়ুক্তই এই মত বিনিময় অনুষ্ঠানত সাংবাদিকসকলৰ পৰা জিলাখনৰ সমস্যা সন্দৰ্ভত কিছু কথাৰ বুজ লয়। ইয়াৰ পিছতে ভাষণ দি জিলা আয়ুক্ত বৰালী ডেকাই কয় যে আমি মিলিজুলি প্ৰজ্ঞাৰ নগৰী নলবাৰী জিলাক আগুৱাই নিব লাগিব। লগতে 1985 চনৰ 14 আগষ্টত নলবাৰী জিলা হিচাপে স্বীকৃতি পোৱাৰ বাবে অহা 14 আগষ্টত প্ৰশাসনৰ তৰফৰ পৰা জিলা দিৱস উদযাপন কৰা হ'ব বুলিও আয়ুক্তগৰাকীয়ে জানিবলৈ দিয়ে। যিহেতু 14 আগষ্ট জিলা দিৱস, সেইদিনা জিলাখনৰ প্ৰতিঘৰ মানুহক বন্তি প্ৰজ্বলন কৰিবলৈ আহ্বান জনায়। এই অনুষ্ঠানতে নলবাৰী জিলা সাংবাদিক সন্থাই জিলা আয়ুক্তগৰাকীক ফুলাম গামোচা আৰু চেলেং চাদৰেৰে স্বাগতম জনায়। জিলা তথ্য আৰু জনসংযোগ বিষয়া চুম্পি চুতীয়াই আগধৰা সভাখনত জিলাখনৰ বিভিন্ন প্ৰান্তৰ অৰ্ধ শতাধিক সাংবাদিক উপস্থিত আছিল। নলবাৰী জিলাখনৰ প্ৰত্যেকটো চুকে কোণেও আমি ডিচেণ্ট্ৰেলাইজ হৈ সৰুকে হলেও হয়তো প্ৰত্যেকটো স্কুলতে এটা বন্তি প্ৰজ্বলন কৰা হ'ল, যাতে নলবাৰী জিলাৰ প্ৰতিটো শিশুৱেও জানে যে আমাৰ জিলাখন 1985 চনৰ 14 আগষ্ট তাৰিখৰ পৰা আমাৰ জিলাখন এষ্টাব্লিছ হৈছিল বা প্ৰথমগৰাকী উপায়ুক্তই সেইদিনা চাৰ্জ হৈছিলে। তো 14 আগষ্টৰ দিনা আমাৰ জিলা দিৱস কাৰ্যসূচীটো আমি পালন কৰিম আৰু অলপ ডিচেণ্ট্ৰেলাইজড আমাৰ প্ৰগ্ৰেম কিছু থাকিব, ইয়াতে যিহেতু সমগ্ৰ জিলাৰে সাংবাদিক বন্ধুসকল আছে আপোনালোকলৈও অনুৰোধ থাকিব যে এই সেই সময়ত 14 তাৰিখৰ আগতে এটা পাব্লিচিটি আপোনালোকে দিয়ে যাতে গোটেই জিলা আমাৰ জিলাৰ যিসকল 8 লাখ 9 লাখ লোক আছে ব্যক্তি আছে তেখেতসকলে সম্পূৰ্ণৰূপে ষ্টুডেণ্টৰ পৰা আদি কৰি আমাৰ এন জি অ' আমাৰ ৰুৰেল লাইভলিহুড মিছন আটায়ে এই কাৰ্যসূচী চেলিব্ৰেট কৰে। 15 আগষ্টৰ কাৰ্যসূচী ইতিমধ্যে আপোনালোকে হয়তো পাইছে আমাৰ যিখিনি আছিলে, আমি তাৰে লগতে কিছু কম্পিটিশ্যন কৰিম, অনলাইন কিছুমান ইভেণ্টছ ৰাখিম যাতে মানুহখিনি ফিজিকেলি এঠাইত নহাকৈও তেখেতসকলে হয়তো এটা চেলফি কম্পিটিশ্যন, চেলফি উইথ তিৰংগা, অনলাইন শ্লোগান কম্পিটিশ্যন এনেকুৱা ধৰণৰ কিছু আমি কম্পিটিশ্যন ৰাখিম। ব্যুরো রিপোর্ট, আরআর নিউজ।